আপুনি যদি এজন ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহক হয় তেন্তে এই ভিডিওটোৱে আপোনাৰ যথেষ্ট সহায় কৰিব কাৰণ যেতিয়া আপুনি বেংকলৈ যিকোনো কামৰ বাবে ডিপোজিট উইথড্ৰল নাইবা আপুনি যদি এটা SBI একাউণ্টও খুলিব যায় তেন্তে এটা টোকেন নাম্বাৰ ল'ব লাগে আৰু যেতিয়া আপোনাৰ টোকেন নাম্বাৰটো ডিসপ্লে কৰে তেতিয়া আপুনি সেই ডিসপ্লে হোৱা কাউণ্টাৰটোত গৈ নিজৰ কামখিনি কৰিব পাৰে যাৰ বাবে এটা দীঘল লাইন ধৰিব লাগে আৰু বহুত বেছি সময় ক্ষতি কৰিবলগীয়াও হয় গতিকে এই ভিডিওটোত মই আপোনালোকক জনাম কেনেকৈ ঘৰতে থাকি টোকেন নাম্বাৰটো ল'ব পাৰিব আৰু টোকেন নাম্বাৰটো ডিসপ্লে হোৱাৰ কিছু সময়ৰ আগত বেংকলৈ গৈ নিজৰ কামটো তৎক্ষণাত কৰিব পাৰিব তেন্তে ভিডিওটো সম্পূৰ্ণ চাই থাকক আৰু ভিডিওটো ভাল লাগিলে লাইক কৰি শেয়াৰ কৰিব নাপাহৰিব আৰু আপুনি যদি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে সাবস্ক্ৰাইব কৰি নোটিফিকেশন আইকনটো দবাই দিব তেতিয়া আমি দিয়া প্ৰতিটো ভিডিও আপুনি পাই থাকিব তেন্তে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো টোকেনটো বুক কৰিবলৈ SBI এটা এপ্লিকেশন ইনষ্টল কৰিব লাগিব তাৰ বাবে আপোনাৰ যি প্লে ষ্টৰ আছে প্লে ষ্টৰলৈ গৈ ওপৰত যি সাৰ্চ বাৰ আছে তাত টাইপ কৰি দিয়ক SBI নো কিউ লিখাৰ পাছত সাৰ্চ কৰি দিয়ক আৰু এনেকৈ বহুত এপ্লিকেশন আহিব ওপৰতে থকা ষ্টেট বেংক নো কিউ এপ্লিকেশনটো সিলেক্ট কৰি ইনষ্টল কৰি ল'ব ইনষ্টল হোৱাৰ পাছত ওপেন কৰি দিব আৰু এনেকুৱা এটা ইন্টাৰফেস দেখিবলৈ পাব য'ত এপ্লিকেশনটোৰ বিষয়ে কিছুমান গাইডেন্স শো কৰিব এতিয়া তলত থকা স্কিপ অপচনটোত ক্লিক কৰি দিয়ক আৰু এনেকৈ লোডিং হ'ব আপুনি ভাল পোৱা ভাষাটো সিলেক্ট কৰিব মই যেনিবা ইংলিছটোকে সিলেক্ট কৰি দিছো এতিয়া আপোনাৰ নাম ফোন নাম্বাৰ আৰু যিটো ব্ৰাঞ্চ আপুনি ভিজিট কৰিব সেই ব্ৰাঞ্চটো সাৰ্চ কৰি সিলেক্ট কৰি দিয়ক আৰু এনেকৈ সাইন আপ কৰি দিয়ক সাইন আপ হোৱাৰ লগে লগে আপোনাক সাৰ্ভিস সিলেক্ট কৰিবলৈ দিব অৰ্থাৎ আপোনাৰ কি কাম আছে ইয়াত বহুত সাৰ্ভিস আছে ফৰেক্স গভ চালান ডিপোজিট উইথড্ৰল আদি আপোনাক যি লাগে সেই হিচাপত আপুনি এনেকৈ সিলেক্ট কৰি দিব মই এনেই এটা গভ চালানটোত সিলেক্ট কৰি দিছো আৰু সিলেক্ট কৰাৰ পাছত এনেকৈ লোকেশন এনাবল কৰিবলৈ এটা পপআপ আহিব এই পপআপটোত ইয়েস কৰিব ইয়েস কৰাৰ পাছত এটা এনেকৈ ব্ৰাঞ্চৰ এড্ৰেছ পাব আপুনি যিটো ব্ৰাঞ্চ সিলেক্ট কৰিছিলে সেই ব্ৰাঞ্চটোৰ ইয়াতে এড্ৰেছটো শো কৰিব আৰু কাষত ওপৰত লিখা আছে যে বুক বুলি এটা অপচন আছে সেই বুকটোত ক্লিক কৰাৰ লগে লগে এনেকৈ আহিব আৰু ওপৰলৈ এনেকৈ সোৱাইপ কৰি দিব এতিয়া আপুনি ভাৰ্চুৱেল টিকেটটো দেখা পাইছে অৰ্থাৎ এই টিকেটটো এক্টিভ কৰি দিয়াৰ লগে লগে এই টিকেটটো যেতিয়া আপোনাৰ বেংকত ডিসপ্লে কৰিব আপুনি কাউণ্টাৰলৈ গৈ আপোনাৰ যিখিনি কৰিব লগা কাম আছে সেই সকলোখিনি কৰিব পাৰিব যিহেতুকে আপুনি এজন SBI কাষ্টমাৰ তেন্তে এই টিকেটৰ বিষয়ে নিশ্চয় জানে আগতে যেনিবা বেংকলৈ গৈ টিকেটটো বুক কৰিছিলে তাৰ পিছত আপুনি কাউণ্টাৰত কামখিনি কৰিছিলে এতিয়া ঘৰতে বুক কৰিব পাৰিব আৰু বহুত টাইম সেভ হ'ব আৰু কিবা জানিবলগীয়া থাকিলে কমেন্ট কৰিব আপোনালোকে যেতিয়া কমেন্ট কৰে লাইক কৰে তেতিয়া মোৰ যথেষ্ট ভাল লাগে কাৰণ এটা অন্য ভিডিও বনাবলৈ উৎসাহ পাই যাওঁ ধন্যবাদ জয় অসম